সংগ্রাম সমিতির অখিল গগৈ উৰুকাজীৰ ৰাজ্যত জন্ম হয়েছিল বা সত্য সংগঠন নেতৃত্ব, কিন্তু আমার এই কারণে আমার আজি অভিযোগ আমি আপনার আগে কবলে বিচারিছিল সংবাদ মাধ্যমত, যে রাজ্য দলত যিখিনি নেতা আছে ভঙ্গ নেতা আর ভুয়া নেতা, তেওঁলোকৰ হাতত এই হিমন্ত বিশ্ব শর্মাক বা অসম সরকারক সিন্ডিকেট বুলি কয়, এতিয়া সিন্ডিকেট হাতি চলাই আছে, ডাঙর ডাঙর মাওবাদীবিলাকৰ লগত ONGC কোম্পানির লগত বুঝাবুঝি করেছে, ONGC পর টাকা সরবরাহ লৈছে, তেনেকুৱা নেতাবিলাকক যদি আমি খাড় সমষ্টিত যদি আমি গতাই দিও, তেতিয়াহলে খাড় সমষ্টিত সিন্ডিকেট চলাব তেওঁলোকে আরম্ভ করবে বলে কৈছে। সেই কারণে আমি খাড়বাসী রাজ্যক বিনম্র অনুরোধ জানাইছো যে কৃষক মুক্তি লিখা রাজ্যে ভঙ্গ নেতা আর প্রোগ্রামী নেতা অসমত নাই নোলাব, অসমৰ ৰাইজ মানে এই ক্ষেত্রত অনুমতি নহব রাজ্য মুক্তি রাজ্যের লগত থাকে, তেও অকল মাত্র আন্দোলন করব জানে, তারপরে বুঝাবুঝি করে 28খন 30খন কেস লগাই আমার কাছে ডুবাই দিলে, কিন্তু তেও এখন আমাক ভুই নেচালে, আমি রাইজের লগত যাবলে বিচরা নাই, কিন্তু তেওঁলোকৰ যিখিনি নেতা আছে বহুত দুই নম্বর নেতা আছে, এই বাহিরে তেওঁলোকে রাইজর লগত যদি হাত তালি মারি আন্দোলন করব, তারপর তেওঁলোকে বিচার বুঝাবুঝি করব। অখিল গগৈ আৰু ৰাজ্য দলক আমি কেতিয়াও বিশ্বাস নকৰিবলে নকওঁ, যে বকটাপি ৰাজ্যত থাৰ গোটেই সমস্ত 20টা পঞ্চায়তক আমি অনুৰোধ জনাইছোঁ যে পুনৰ্বাৰ ৰাজ্য দলক এই ইলেকশ্যনত জিকাবলৈ আমি মানা কৰিছোঁ, কাৰণ আমি এইটোৱে কৈছোঁ যে তেওঁলোকৰ বহুত দুই নম্বৰী নেতা আছে, আৰু এতিয়া যিটো ধৈৰ্য পাওঁ দিছে, ধৈৰ্য পৰাক আমি বহুত কষ্টৰে আমি নেতা বনাইছিলোঁ, তেখেতৰ যে অহংকাৰ মূৰত উঠিছে, অখিল গগৈ অহংকাৰ মূৰত উঠিছে, অখিল গগৈ ক'লে টকা চিনি পায়, অখিল গগৈ আজি আমাৰ লেখিয়া যুৱ নেতাসকলক পুলিচৰ মাৰ খুৱালে, কেছ চলালে, কিন্তু আজি অখিল গগৈ সেই কথা পাইলে, কাইলৈ ভোটত জিকাৰ পিছত লংকাৰ গ'লে ৰাৱণ হয় বুলি কয় যে তেওঁলোকে অসমীয়া যিখিনি মানে খাতি খোৱা মানে খোৱা সমষ্টিয়ে ভোট দিব, তেওঁলোকক কিন্তু পাহৰি যাব, সেইকাৰণে বিলম্ব অনুৰোধ জনাইছিলোঁ আপোনাৰ সংবাদ মাধ্যমৰ যোগেদি, তেওঁলোকে ক'ব পাৰে যে ৰাইজসকলক বা সেইটো বুজুত নোপোৱাৰ কাৰণে আমি তেওঁলোকে এইবোৰ অলপ অলপ বকে যায়, কিন্তু এইটো কথা আমি একদম দৃঢ়তাৰে ক'ব পাৰোঁ যে ৰাইজসকলৰ হাতত যদি মানে খাৰ সমষ্টিয়ে মানে খাৰ সমষ্টি ধ্বংস বন্ধ যাব, চিন্ডিকেট আৰম্ভ হ'ব আপোনালোকক মই কৈ দিছোঁ, চিন্ডিকেট যদি চৰকাৰক ৰখে বা মন্ত্ৰীক ৰাখে, কিন্তু সিহঁতি চলাই আছে, আজি চিন্ডিকেট পুনৰ আৰম্ভ হ'ব খাৰ সমষ্টি, গোটেইখিনি দুই নম্বৰী নেতা তাত খাৰৰ দলত এই ৰাইজৰ দলত তেওঁলোকে মানে ভৰি আছে, গতিকে সেই অনুৰোধ জনাইছোঁ ONGC যিটো আন্দোলন কৰালে আমাক 1000 কোটি টকা পেকেজ দিম বুলি কৈ পিনি, গোটেই স্কলাৰশ্বিপ বুলি দিম বুলি ক'লে দুখীয়া ল'ৰা ছোৱালীবোৰক লগত, প্ৰতিটো ল'ৰা ছোৱালীক দুখীয়ালৈ স্কলাৰশ্বিপ দিম বুলি আন্দোলন কৰালৈকে নি পিনি গাঁঠি গণ পোৱা আমি গাড়ী গাড়ী মানুহ নিলোঁ, সেই তেওঁলোকে বুজা বুজি ক'লে, মই নিজে আছিলোঁ এখন মিটিঙত ONGC DM কনফাৰেন্সত মিটিং হৈছিলে PDM ভূপন গিৰিৰ লগত, অখিল গগৈ 1000 কোটি টকা দিম বুলি কোৱাৰ সত্ত্বেও তেওঁ যিখিনি চুক্তি কৰিলে সেই চুক্তিনামা আজি নোটচাৰ কৰি পেলালে অখিল গগৈ, মনে মনে গোপনে বুজা বুজি কৰিলে, সেইকাৰণে ঘৰ সমষ্টিৰ ৰাইজক অসমৰ ৰাইজক যে অখিল গগৈ এনেকুৱা দুই নম্বৰী নেতা, আমি আজি একদম মই আপোনালোকৰ আগত দৃঢ়তাই ক'ব পাৰোঁ।